গোলাঘাটত নিপকোর আতঙ্ক, ঘর বাড়ি এরি পলাইছে গাঁওবাসী, গরু ছাগলী একদম বিরাট সমস্যা পড়ে গেছে, গরু ছাগলী আনিব পৰা নাই, পথর উপরে এরি বাগরিছে পানি, নিপকো সৃষ্ট বান বিভীষিকা এতিয়া পাহৰিব পৰা নাই নুমলীগড়বাসীয়ে। নিজৰ সপোনৰ ঘৰখন তোপাৰেই খেতি পথাৰৰো সকলো শেষ কৰিলে দৈয়াং নৈৰ পানে। কিন্তু দৈয়াঙৰ বিভীষিকা দূৰ নহওঁতেই পুৱতি নিশাৰ পৰা নিপকোৱে দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ চাৰিখন গেটেৰে পুনৰ পানী এৰাৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছে ধনশিৰি নৈ। ইতিমধ্যে ধনশিৰি নৈৰ দাঁতি কাষৰীয়া অৰ্ধ শতাধিক গাঁও তথা খেতি পথাৰ প্লাবিত হৈ পৰিছে। আজি ৰাতিৰ পৰা এই পানী মানে আকৌ ৰাস্তাৰ ওপৰত বাগৰিছে। আজি 15 দিনমান হৈছে, মানুহবোৰ যেন তেনে আহি পেলাই ঘৰ পাইছিলে 3-4 দিনৰ আগত, কিন্তু মানুহখিনি আহি সোমোৱাৰ মাত্ৰকে আকৌ পানী আহি গ'ল। এতিয়ালৈকে কোনো মানে আমাৰ হেৰি হোৱা ৰাস্তাটো বনোৱা হোৱা নাই। মৰঙীৰ দুখুতিমুখ গাঁৱৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথৰ ওপৰেৰে বাগৰিছে পানী। দৈগ্ৰুঙৰ কেন্দুগুৰি মঠৰিটোৰ ওপৰেৰে পানী বাগৰাত অধিক আতংকিত হৈ পৰিছে নুমলীগড়ৰ মৰঙীৰ দুখুতিমুখ, আবৰঘাট, চেচামুখ, দৈগ্ৰুঙৰ কেন্দুগুৰি, মিঠা আমচাপৰি, জাতিপতীয়া আদি অঞ্চলৰ ৰাইজ যিকোনো মুহূৰ্ততে মঠাৰিটো ছিগি নতুন বিপদৰ সম্ভাৱনা ইতিমধ্যে প্ৰকট হৈ পৰিছে। দৈয়াঙৰ বানত সৰ্বশ্ৰান্ত হৈ 3 দিন পূৰ্বে ঘৰলৈ উভতা বানাক্ৰান্তই প্ৰাণৰ মমতাত কোলাত কেঁচুৱালৈ এনেদৰে ঢাপলি মেলিছে নিৰাপদ স্থানলৈ। কান্ধত কেঁচুৱা, হাতত যিয়ে যেনেকৈ পাৰে প্ৰয়োজনীয় সামগ্ৰীখিনি টোপোলা বান্ধি এনেদৰে পানী ফালি ফালি গৈছে এটুকুৰা আশ্ৰয়ৰ সন্ধানত। এইটো কাৰণে আতংকিত হৈছে, যোৱাবাৰ আমাৰ বহু মূল্যৱান ঘৰৰ টিংপাত, ঘৰ দুৱাৰ, গৰু ছাগলী, মুৰ্গীপাত ধৰি গোটেই কাপোৰ কানি গোটেই সামগ্ৰী আমাৰ উটি গুচি গৈছিলে। কিন্তু এতিয়া আমাৰ কি হ'ব তাকে লৈ আমি চিন্তাত পৰিছোঁ। এতিয়া নিপকোৱে দৈয়াং জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰাৰ পাছৰে পৰা দুৰ্গতিৰ অন্ত পৰা নাই নুমলীগড়ৰ বানপীড়িতৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশনাকো কেৰেপ নকৰি নিপকোৱে বাৰে বাৰে এৰি দিছে অতিৰিক্ত পানী। নিপকোৰ অবিবেচকী কাণ্ডজ্ঞানহীনতাৰ বাবেই বানত প্ৰাণ হেৰুৱাইছিল 3জনকৈ নিৰীহ লোকে। এতিয়া প্ৰশ্ন হয়, নিপকোৰ পানীয়ে সৃষ্টি কৰা জলপ্ৰলয়ত আৰু কিমানজনে প্ৰাণ দিব লাগিব, কিমানজনে হেৰুৱাব লাগিব বাসগৃহ? নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, নিউজ 18, অসম নৰ্থ ইষ্ট।